বর্তমান পাই গলোহি আগ্রা আগ্রা আর ইয়ার টেম্পারেচার হয়ে আছে 25 আর সময় হয়ে গলকে কি 6:11 সব আছে এপিনে রয়ে এনেকে এনেকে সবে সামান টামান থলো এনে তারপর আহি পালো আর এতিয়া তারপর এটা রুম লম রুমত গিয়ে পেলায় কাইলে সাইট ভিজিট করেন কি কি আবার অটো আহি গল অটো ধুনিয়াকে থই পেলায় আর এইপিনে অবশেষত উবেৰ বুক কৰি আছোঁ আৰু টাইম ল'ব 5 মিনিট মানে আজি চাবলৈ যাম দেৱাৰা আৰু সময় হৈ গ'ল এতিয়া কিমান 9:19 তাৰপিছত এইপিনে আছে প্ৰধান আছে শিবু আছে বাকী কেইজন আছিলে ৰুমতে সিহঁতৰ মানে ভাগৰ লগাৰ কাৰণে সিহঁতে নাহে তো আজি তো এতিয়া সময় হৈছে এইপিনে 9:19 হ'ল আৰু তো দেৱাৰা চামগৈ কি হয় বাৰু অটো অহাৰ কথা শিবু কেনেকুৱা লাগিছে ভালে লাগিছে আৰু ভালে লাগিছে ন বহুত ভাল লাগিছে বহুত ভাল লাগিছে তাৰপিছত গৈ পেলাই চাই কৰি এইপিনে প্ৰধানে ঘৰত কথা পাতি পাতি হাঁহি আছে নিউলি মেৰিড মিছো কৰে কিন্তু উপায়টো নাই আমাৰ ছাগলীটো এনেকুৱা তো চলো লেটছ চি কি হয় কেনেকুৱা লাগে কি হয় ৰিভিউ দিম তাৰপিছত আৰু কাইলৈ মানে কণ্টিনিউ কৰিম ভিডিঅ'টো তাজমহল চামগৈ তাজমহলত আপোনালোকক নতুন নতুন দেখুৱাম আমাৰ এপিনে তাজমহলৰ ৰীল বনাবা নেকি ৰীল বনাবা নে এপিনে ৰীল বনাব বোলে তো কেনেকুৱা লাগে কমেণ্টত জনাব ভিডিঅ'টো চাই তো লেটছ চি এতিয়া ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি বনাব বোলে বনাম দে চলো এপিনে কল আহি গ'ল উবেৰৰ কল আহি গ'ল আৰু ফাইনেলি এপিনে আহি পালে আমাৰ পিকআপ অটো তো এতিয়া লেটছ চি হ্যাঁ ভাইয়া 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 চলো চলো মেহরা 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 মুভি শপ অর্ডার কি না রুকো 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 সেকেন্ড আপ ये क्या कौन सा है 7621 7621 7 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
এপিনে অটোত বহি গলো আৰু অটো মানে ই ৰিক্সা তো বেৰত ইয়াত অটোত মানে ই ৰিক্সাও পোৱা যায় এপিনে আমি গুটে গলোনে তো টাইম ইজ আপোনাৰ 9:30 বজাত আছে কিন্তু এতিয়া হৈ গলগে 9:25 তো দাদা কোনো পহুঁচ যায়গে না ভাইয়া 9:30 বজে তক পহুঁচ যায়গে না 5 মিনিট হে ভাইয়া ধুম মচালে মত কাটেনা বাকি আৰু আজি ফ্লিপন কেন পায় টাইম হৈ গলগে 9:32 আৰু ইপিনে মেহৰ আগ্ৰাৰ মেহৰ সিনেমা হল ইপিনে প্ৰধানে কৰিব গৈছে টিকট তো লেটছ সি কি হয় আৰু কেনেকুৱা লাগে সিনেমাখন ইপিনে শিবু আছে তো একদম টাইমতে পহুচাই দিলে ভাল লাগিব আৰু নতুন মুভি নে তো কেনেকুৱা লাগে কি হয় লাইনত কি হৈ আছে ইপিনে ইপিনে আছে টিকট কাটি আছে প্ৰধানে তো চাই পেলাই আমি ৰিভিউ দিওঁ একদম ইপিনে এন্ট্ৰি কৰিলোঁ আৰু ঠিক আছে তো নিউ এক্সপিৰিয়েন্স নিউ জেগা देवरा लगी सबरे रोला पासे जिगरा जिगरा ভেরি গুড মর্নিং কালি রাতি মানে কি হল সিনেমা চাই বরুণ দিয়ার কারণে ব্লগ করা নহল তো এটা বর্তমান সময় কি হয়ে গেল 10:39 লেটস সি আহিলো আর পুরা একদম কত আইসু বলে কবলে গলে ইপিনে আছে আগ্রা ফোর্ট এইপিনে কোঁৱৰে কৈছে বোলে এইপিনে তাজমহল আছে এইপিনে প্ৰধানে কৈছে একো ভাল লগা নাই এইপিনে শিৱুৱে কৈছে তাৰ মনৰ ৰখা হ'ল অনলি তাজমহলত গৈ ফটো উঠা আৰু সঁচা কথা এইটো বোলে তাজমহল সঁচা কথা ক'বলৈ গ'লে ইমান এটা খাচ লগা নাই ইয়াত আগ্ৰা ফৰ্টত আহি টিকট কৰিলোঁ এটা টিকটত লয় 50 টকাকৈ তাৰপিছত আমি 4 জন আহিছোঁ আৰু 4 জনে মিলি ধুনীয়াকৈ চালোঁ তাৰপিছত পিছত ফটো আহিব পাৰি
ফটো আহিব জানো ভাল ফটো ভাল আহেনে নাহে নাজানো কিহৰ হয় কিহৰ হয় মানে এইবিলাকে আগৰ মহাৰাজাবিলাকে য'ত থাকে আমাৰ যেনেকৈ আহোমৰ শিৱসাগৰত যেনেকৈ ৰংঘৰ কাৰেংঘৰ তো ঠিক তেনেকুৱা ধৰণৰ এইটো আগ্ৰা ফৰ্ট ইয়াতে মানে আগৰ যোনবিলাক চাহজাহান তাহজাহান আছিলে তো ৰজা আৰু যোনবিলাক আছিলে আকবৰ হুমায়ুন যিয়ে নহওক ইয়াতে থাকিছিল ন কোঁৱৰ তই কিবা জান নেকি কৈ দে পিনে বাৰ উজিয়া লোৱা কোঁৱৰ জানো মই ইয়াত কি হৈছিলে নাই ইয়াৰ মানে কি এইবিলাক ক'ব কাৰণে টেক্স লাগিব টেক্স লাগিব নেকি সেইটোৱে আৰু নলেজ নাই যেতিয়া আৰু নলেজ মানে কি সেইটোৱে হ'ব তেনেকুৱা ধৰণে কাৰণ ইয়াৰ ষ্ট্ৰাকচাৰবিলাক আমাৰ ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ সেই তেনেকুৱা ধৰণৰ ইয়াতে চাগে একদম পূৰা নৰ্তকীয়া ডেন্স চেন্স কৰিছিলে ধুনীয়াকৈ এইপিনে তো চলো কি কি বাৰু দেখুৱাই থাকিম চাই কৰি ভিতৰত ওলাই আহিছোঁ আৰু ওলাই এইপিনে গোলম্বৰ চক্কৰ লগাই আহিলোঁ চি আই টিত থাকোঁতেতো গোলম্বৰ চক্কৰ ইমান টাইমে দুই তিনিবাৰমান হৈ যায়গৈ তো এতিয়া গোলম্বৰ চক্কৰ লগাই আৰু আকাশখনো ডাৱৰীয়া কৰিছে এতিয়া যাম তাজমহল সেইটো নেকি তাজমহল এইটো বোলে তাজমহলটো ওপৰত আকৌ এইপিনে অঁ এতিয়া যাওঁ হেৰি চাবলৈ কি চাবলৈ তাজমহল তাজমহল চাম তাৰপিছত আকৌ ট্ৰেইন আছে কি হয় আৰু আৰু এইটোৱেই হ'ল ইয়াৰ এণ্ট্ৰি গেট এণ্ট্ৰি গেটটো এইটো আৰু ফ্ৰণ্টতো আছে বাৰু দেখুৱামগৈ মানে ভিতৰৰ পৰা আমি আহিলোঁ এতিয়া বাহিৰত মানে বাহিৰলৈ ওলাই আহি আছোঁ সেইটো দেখুৱাই আছোঁ এইটোৱে আৰু এইটো হৈছে পূৰা একদম এণ্ট্ৰি গেট এইপিনে এণ্ট্ৰি কৰিব লাগে আৰু এতিয়া আমি ইয়াত এনেকৈ ৰৈ আছোঁ বেকগ্ৰাউণ্ডটো হৈছে এনেকুৱা ধৰণৰ আৰু এইপিনে ফটো আছে উঠি আছে তো কেনেকুৱা লাগিছে কমেণ্টত জনাব মই এটা বৰ স্পেচিয়েলটো নাপালোঁ এতিয়া তাজমহল যাওঁ আৰু বতৰো ধৰি আহিছে মানে বৰষুণ ধুনীয়াকৈ ধৰি আহিছে আৰু বৰষুণটো তো চৰ্দি হৈ থকাৰ কাৰণে মাতটো এনেকুৱা হৈ পৰে এতিয়া ধুনীয়াকৈ কেইখনমান ফটো উঠোঁ তো বেকগ্ৰাউণ্ডটো হৈছে এনেকুৱা ধৰণৰ আৰু আহি ফাইনেলি পাই গ'লোহি তাজমহল তাজমহলত এতিয়া ফটো চটো উঠিম আৰু আৰু কি কি দেখাৰো ভিতৰত দেখুৱাব ট্ৰাই কৰিম এইপিনে আৰু এইটোৱে হ'ল তাজমহল তো এইপিনৰ পৰা এনেকৈ ঠিক এনেকুৱা ধৰণৰ আৰু বেক চাইডে আছে তাজমহল এইটোৱে শ্বাহজাহানে শ্বাহজাহানে মমতাজ কে হয় না শ্বাহজাহান হ্যাঁ থোড়া গাইড কর দো কিশোর মমতাজ কে লিয়ে আর আমার অন্দর ভিতর আমি কিহ কারণে যাব আমি নাযাও ভিতর কখনো নাযাও এ বাইরের পরে চালু ধুনিয়াকে আর কি আর বাচ্চা খাব লাগবে ধুনিয়াকে সুন্দর করে ৱেষ্ট গেটেদি আহিছোঁ ৱেষ্ট ৱেষ্ট গেটেদি আহিলোঁ ৱেষ্ট গেটেদি মানে এক্সিট হ'ব লাগিব তো এইপিনে আছে একদম পূৰা ভিৰ হৈ আছে এতিয়া আৰু ভাবিছোঁ আকৌ কেইদিন কেইমাহমানৰ পিছত চাগে আৰু ভিৰ হ'ব বহুত তো সেইকাৰণে